নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅৰ পৰস্মিতা বিহাৰ চৰকাৰ পিছত দিল্লীৰ আম আদমী পাৰ্টীৰ সহাবলৈ গভীৰ ষড়যন্ত্ৰৰ অভিযোগ বিজেপিৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ আপৰ মুখ্যমন্ত্ৰী তথা দিল্লীৰ বিত্তমন্ত্ৰী আতিশীৰ আপ চৰকাৰ সহাবলৈ বিজেপিয়ে আপৰ দিল্লীৰ 21জন বিধায়কৰ যোগাযোগ কৰাৰ খবৰ আপৰ দিল্লীৰ 21জন বিধায়কৰ ভিতৰত 7জন বিধায়কক 25 কোটিকৈ টকাৰ অফাৰ দিয়াৰ অভিযোগ বিজেপিৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা ভাবুকি প্ৰদান কৰি সকলো বিধায়কৰ সৈতে যোগাযোগ ৰাখিছে বিজেপিয়ে অপাৰেচন লটাস নামেৰে বিজেপি আৰম্ভ কৰিছে চৰকাৰ ভঙাৰ অভিযান অপাৰেচন লটাসৰ জৰিয়তে গণতান্ত্ৰিকভাৱে নিৰ্বাচন নোহোৱাৰ পিছতো মহাৰাষ্ট্ৰ গোৱা অৰুণাচল প্ৰদেশ মধ্যপ্ৰদেশত বিজেপিয়ে চৰকাৰ চলাই আছে ইফালে অৰবিন্দ কেজৰিৱালে টুইটাৰত কয় যে দুৰ্নীতিৰ বাবে তেওঁক গ্ৰেপ্তাৰ কৰিব খোজা নাই দিল্লীৰ চৰকাৰ পতন ঘটাবৰ বাবেহে তেওঁক গ্ৰেপ্তাৰ কৰাৰ প্ৰচেষ্টা চলাই আছে কাইলৈ বিজেপিত মহাযোগদান বিজেপি ভৱনত কাইলৈ বিয়লি 3 বজাত গেৰুৱা বসন পিন্ধিব কেইবাজনো নেতাই আছুৰ প্ৰাক্তন সভাপতি দীপাংকৰ কুমাৰ নাথ আৰু আছুৰ প্ৰাক্তন শিক্ষা সম্পাদক প্ৰকাশ দাসেও পিন্ধিব গেৰুৱা বসন অজাব নেতা চিত্তৰঞ্জন বসুমতাৰী আৰু প্ৰাক্তন আপ নেতা কমল কুমাৰ মিথিও যোগদান কৰিব বিজেপিত কেইবাজনো সদস্যক লগত লৈ বিজেপি যোগদান কৰিব এই কেইগৰাকী নেতা কাইলৈ বিজেপি যোগদান নকৰে প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ হঠাতে স্থিতি সলনি কৰি ঘোষণা কংগ্ৰেছ নেত্ৰীগৰাকীৰ অংকিতা দত্তৰ লগতে কাইলৈ গেৰুৱা বসন পিন্ধিব কমল কুমাৰ মিথি কাইলৈ বিজেপি যোগদান কৰিব অংকিতা দত্ত দীৰ্ঘদিন ধৰি কংগ্ৰেছ হাইকমাণ্ডৰ পৰা ন্যায় বিচাৰি বঞ্চিত হৈছিল প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তৰ কন্যা অংকিতা বৰং নিৰ্যাতনৰ ন্যায় বিচাৰিবলৈ গৈ দলৰ পৰা নিলম্বিত হৈছিল অংকিতা ভাৰতৰ ন্যায় যাত্ৰাৰ সময়ত শিৱসাগৰ আমগুৰিতে ৰাজনৈতিক ন্যায় বিচাৰি ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে প্ৰতিবাদ কৰিছিল যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভানেত্ৰী অংকিতা দত্তই কিন্তু ৰাহুল গান্ধীৰ সাক্ষাৎ নাপায় কান্দোলন ভাঙি পৰিছিল অংকিতা কুমাৰ অসম গণ পৰিষদত যোগদান কৰিব কংগ্ৰেছ ত্যাগ কৰি কৰা পূৰ্ব কুমাৰ ভট্টাচাৰ্যই বিয়লি 3 বজাত আমবাৰীৰ মুখ্য কাৰ্যালয়ত সভাপতি অতুল বৰাৰ উপস্থিতিত অকপত যোগদান কৰিব অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই 31 জানুৱাৰীত অসম সাহিত্য সভাৰ 1ম বাৰ্ষিক বিশেষ অধিৱেশন 12 পুজিয়াত অনুষ্ঠিত হ'ব বিশেষ বাৰ্ষিক অধিৱেশনখন 4দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব অধিৱেশন 5ৰজা সমানৰ ক্ষেত্ৰত চলিছে ব্যাপক প্ৰস্তুতি অসম সাহিত্য সভাৰ 1ম বাৰ্ষিক বিশেষ অধিৱেশনত 40ৰ পৰা 50 হাজাৰ পিঠাপনাৰে অধ্যয়ন কৰিব অতিথিক অধিৱেশনৰ লগতে অনুষ্ঠিত হ'ব এখন গ্ৰন্থমেলা 2 ফেব্ৰুৱাৰীত মুকলি সভাত মুখ্য অতিথি হিচাপে থাকিব মুখ্যমন্ত্ৰী দ্বিতীয়খন মুকলি সভাত মুখ্য অতিথি হিচাপে থাকিব কেন্দ্ৰীয় মন্ত্ৰী সোণোৱাল দক্ষিণ কামৰূপৰ গৰৈমাৰীত পথ দুৰ্ঘটনাত প্ৰাণ গ'ল এগৰাকী প্ৰথম শ্ৰেণীৰ ছাত্ৰীৰ এখন ই ৰিক্সা বাগৰি পৰিল ছাত্ৰীগৰাকীৰ ওপৰত দুৰ্ঘটনাত ইয়াতে মৃত্যু কণমানি ছাত্ৰীগৰাকীৰ ছাত্ৰীগৰাকী বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথতে দুৰ্ঘটনা মৃত ছাত্ৰীগৰাকী ব্ৰহ্মপুত্ৰ ভেলী একাডেমীৰ মৃত ছাত্ৰীগৰাকী ছাদেক আলীৰ কন্যা মৰিয়ম বেগম ই ৰিক্সাসহ চালকজনক আটক কৰিছে আৰক্ষীয়ে চানমাৰী আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ চিলনী চোৰ ধৃত চোৰ দুটা ৰাহুল বৰুৱা মছিন আলী অনুৰাধাৰ বৰ্ণাচলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ৰাহুলক চোৰটোৰ পৰা উদ্ধাৰ 6টা মোবাইল ফোন এখন স্কুটিখন স্কুৰি কৰিছিল শ্ৰদ্ধাঞ্জলি কাননৰ পৰা ৰাহুলৰ স্বীকাৰোক্তিৰ ভিত্তিত আনটো চোৰ মছিন আলীক গ্ৰেপ্তাৰ কৰা হৈছে লোকসভা নিৰ্বাচনৰ বাবে তৎপৰ বিজেপিৰ অশোক সিংহালক অৰুণাচল প্ৰদেশৰ প্ৰভাৰী নিযুক্ত অসমৰ প্ৰভাৰী বৈজয়ন্ত পাণ্ডাক উত্তৰ প্ৰদেশৰ প্ৰভাৰীৰ দায়িত্ব বিহাৰৰ প্ৰভাৰীৰ দায়িত্ব চম্ভালিব বিনোদ তাৱৰাই গুজৰাটৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বিজয় ৰূপানীক দুখন ৰাজ্যৰ দায়িত্ব দিয়া হৈছে চণ্ডীগড় আৰু পঞ্জাৱৰ দায়িত্ব বিজয় ৰূপানীক কেৰালাৰ দায়িত্ব দিয়া হৈছে প্ৰকাশ জাভড়েকাৰক লাডাখ আৰু জম্মু কাশ্মীৰৰ দায়িত্ব তৰুণ সুখক আজি নীতিশ কুমাৰ পদত্যাগৰ পূৰ্ণ সম্ভাৱনা বিশেষ সূত্ৰৰ তথ্য অনুসৰি আজিয়ে পদত্যাগ কৰিব নীতিশ কুমাৰে সন্ধিয়া 7 বজাত পদত্যাগ কৰিব নীতিশ কুমাৰে বিজেপিৰ সমৰ্থনত কাইলৈ মুখ্যমন্ত্ৰীৰ শপত ল'ব নীতিশ কুমাৰে নীতিশ কুমাৰে মিত্ৰতা ভংগ কৰাৰ সন্দৰ্ভত অৱগত নহয় AICCৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে শীঘ্ৰে JDUলৈ পত্ৰ প্ৰেৰণ কৰিব খৰ্গে ন্যায় যাত্ৰাৰ পৰা কাইলৈ দিল্লীত উপস্থিত হ'ব AICCৰ সভাপতিগৰাকীয়ে প্ৰস্তুত কৰিব পৰৱৰ্তী ৰাজনৈতিক ৰণকৌশল গহপুৰত নিৰ্মাণ হ'ব কনকলতা ৰাজ্যিক বিশ্ববিদ্যালয় শোণিতপুৰত ঘোষণা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ এমাহৰ ভিতৰত মাটিৰ কাম সম্পূৰ্ণ হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ ৰাজ্যিক বিশ্ববিদ্যালয়খনত 3D টেকনলজি AR মেচিন লাৰ্ণিং ইত্যাদি পাঠ্যক্ৰম অন্তৰ্ভুক্ত হ'ব তেজপুৰ নদুৱাৰৰ চকীঘাটত তেজপুৰ আইন মহাবিদ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰিলে মুখ্যমন্ত্ৰীয়ে প্ৰায় 16 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰি তোলা হৈছে তেজপুৰ আইন মহাবিদ্যালয় অৱশেষত বিজেপিয়ে বিচৰা ধৰণে আগবাঢ়িল বিহাৰৰ ৰাজনীতি বিহাৰৰ 40খন লোকসভা আসনৰ প্ৰতি লক্ষ্য ৰাখি বিজেপিয়ে নিজৰ কাষলৈ আনিবলৈ সক্ষম হ'ল পূৰ্বৰ মিত্ৰ নীতিশ কুমাৰক নীতিশ কুমাৰেও বিজেপিৰ পৰিকল্পনা মতে RJDৰ সংগ ত্যাগ কৰি বিজেপিৰ কাষত থিয় দিছে নীতিশ কুমাৰেও বিধায়িনী দলৰ সৈতে কাইলৈ অনুষ্ঠিত কৰিব বৈঠক বিজেপিৰ সমৰ্থনত নীতিশ কুমাৰ কাইলৈ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব যদিও উপ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব বিহাৰ বিজেপিৰ সভাপতি সুশীল মোদীয়ে RJDৰ সৈতে হোৱা সংঘাতৰ বাবে ক্ৰমাৎ বিজেপিৰ কাষ চাপিছিল নীতিশ কুমাৰ নীতিশ কুমাৰৰ NDAত যোগদানক লৈ আজি পাটনাত বিহাৰ বিজেপিৰ বৈঠক মুখ্যমন্ত্ৰী
ক্ষমা কৰিব গৃহমন্ত্ৰী অমিত শাহৰ উপস্থিতিত হ'ব বৈঠক নীতিশ কুমাৰে নহয় বিজেপি যোগদানৰ সম্ভাৱনা বিহাৰৰ 14 কংগ্ৰেছী বিধায়কৰ শুকুৰবাৰে দিল্লীত জে পি নাড্ডাৰ উপস্থিতিত হৈছে গুৰুত্বপূৰ্ণ বৈঠক যিকোনো মুহূৰ্তত বিজেপি যোগ দিব পাৰে বিহাৰৰ 14 কংগ্ৰেছী বিধায়কে 13গৰাকী কংগ্ৰেছী বিধায়কৰ যোগাযোগ বিচ্ছিন্ন বন্ধ হৈ আছে 13 কংগ্ৰেছী বিধায়কৰ মোবাইল ফোন এইটোৰ পৰিস্থিতিক লৈ কংগ্ৰেছৰ আজি জৰুৰী বৈঠক রাজনৈতিক পথ পরিবর্তনের মাজতেই বিহারত বৃহৎ প্রশাসনিক সাল সলনি নিহাতর ভিতরে বদলি করা হয়েছে 22 জন আইএস বিষয়াক বদলি করা হয়েছে 5 জন জেলা উপায়ুক্তক আর বিহার অসামরিক সেবার 45 বিষয়াক বদলি করা হয়েছে রাজনৈতিক ঘটনা প্রবাহর এই বৃহৎ সাল সলনি করেছে মুখ্যমন্ত্রী নীতিশ কুমারে উল্লেখ করব পারিছে কাইলৈ নতুনক মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করার পূর্বে বৃহৎ সংখ্যক শীর্ষ বিষয়াক বদলি করাটোয় বিশেষ তাৎপর্য বহন করেছে এটা গুরুত্বপূর্ণ পথে উদঙাইছে গুৱাহাটী মহানগরীর উন্নয়নের স্বরূপ গণেশগুড়ির পর জিএমসি সংযোগী কছারী বস্তির পথর ভয়ঙ্কর পরিস্থিতি জিয়াটো ভুগাইছে পথাচারী ব্যর্থ কর্তৃপক্ষ তীব্র ক্ষোভ স্থানীয় বাসিন্দার জরুরীকালীন পথটো বেশিরভাগ সময় ভরি থাকে নলার পানীরে পথটোরে অহা যাওয়া করা প্রায় সংখ্যক বাহনেই পতিত হয় দুর্ঘটনাত কাৰণসাৰ নাই সরকার প্রশাসনের কাজিৰঙা দুর্ধর্ষ গড় শিকারী যোগু পেকু গ্রেপ্তার দুটা যোগুর ঘর বোকাখাটর বরবালি গাঁৱত কাজিৰঙাত 22 জানুৱাৰীত গড় হত্যা জড়িত যোগু পেগু 22 জানুৱাৰীৰ ধৃত চোৰাং চিকাৰীটোৱে আগৰাতলিৰ মকটুঙত নিধন কৰিছিল গড়টো গড়টোত খৰগৰ পিছফালে পুতি থৈছিল চোৰাং চিকাৰীটোৱে আৰক্ষী দল আৰু বন বিভাগৰ অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে যোগু পেগু ধৃত যোগু পেগুক মাৰাথানজৰা গোলাঘাট আৰক্ষী যোগু পেগুৱে স্বীকাৰোক্তিত গড় হত্যা জড়িত কেইবাজনো লোকৰ নাম লৈছে যদিও তদন্তৰ খাতিৰত আৰক্ষীয়ে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা নাই নিউজ18ৰ হাতত পৰিছেহি 14টা সমষ্টিৰ কংগ্ৰেছ মিত্ৰজোঁটৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা ডিব্ৰুগড়ৰ লুইনজ্যোতি গগৈ যোৰহাটত দেৱব্ৰত শইকীয়া কাজিৰঙাত ৰজিনা তিৰ্কী নগাঁৱত গৌৰৱ গগৈ আৰু গুৱাহাটীত ভৱেন চৌধুৰীৰ নাম দৰং ওদালগুৰি মাধৱ ৰাজবংশী লক্ষীপুৰত উদয় শংকৰ হাজৰিকা অথবা ৰাণী নৰহ কোকৰাঝাৰ প্ৰবীণ বড়ো কাৰ্বি আংলঙত জয়ৰাম ইংলেণ্ড বৰপেটাত প্ৰজিত বৰদলৈ আৰু ডিব্ৰুগড়ীত ৰকিবুল হুছেইনৰ নাম চৰ্চা মংগলীয় মোৱামাৰী চাপৰিৰ বনভোজ দলক আক্ৰমণ কৰা 6 দুৰ্বৃত্ত গ্ৰেপ্তাৰ আৰক্ষীৰ 26 জানুৱাৰীত এটা বনভোজ দলৰ ওপৰত প্ৰাণঘাতী আক্ৰমণ চলাইছিল 20 জনীয়া দুৰ্বৃত্তৰ দলটোৱে মাৰপিটৰ ঘটনাত জড়িত বাবু আলী মতলেব আলী মালিক আলী আমিৰ আলী বলু আলীসহ এটা নাবালকক আটক আৰক্ষীৰ মংগলদৈৰ নিকটৱৰ্তী বাঘ চাপৰিৰ পৰা গ্ৰেপ্তাৰ দুৰ্বৃত্তকেইটা লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত খহনীয়া ৰাণা গোস্বামীৰ কংগ্ৰেছ ত্যাগৰ সম্ভাৱনা অগপ যোগদানৰ সম্ভাৱনা ৰাণা গোস্বামীৰ অগপ নেতৃত্বৰে ৰাণা গোস্বামীৰ যোগাযোগৰ চৰ্চা চলিছে অৱশ্যে এই অভিযোগ বা এই চৰ্চা খণ্ডন কৰিছে ৰাণা গোস্বামীয়ে বিটিআৰ শান্তি চুক্তিৰ তৃতীয় বৰ্ষপূৰ্তি কোকৰাঝাৰৰ গ্ৰীণফিল্ডত দিনজোৰা কাৰ্যসূচীৰে তৃতীয় বৰ্ষপূৰ্তিৰ আয়োজন কৰা হৈছে কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা গ্ৰীণফিল্ডলৈ তৃতীয় বৰ্ষপূৰ্তিৰ সৈতে সংগতি ৰাখি এপছৰ উদ্যোগত উলিওৱা হৈছে বিশাল শান্তি শোভাযাত্ৰা শোণিতপুৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 34 কোটি টকাৰ প্ৰকল্প উদ্বোধন আৰু আধাৰশিলা স্থাপন নদুৱাৰ অঞ্চলত নতুন প্ৰকল্প উদ্বোধন তেজপুৰ চৰকাৰী আইন মহাবিদ্যালয়ৰ উদ্বোধন চকীঘাটত 16 কোটি টকা ব্যয়েৰে নিৰ্মাণ আইন মহাবিদ্যালয় মুক্তিযোদ্ধা ভূমিধৰ বৰদলৈ সোঁৱৰণী ষ্টেডিয়াম উদ্বোধন মুখ্যমন্ত্ৰী শোণিতপুৰ মালৰ গাঁৱত 10 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৃষ্ণ বিচনাযুক্ত সমূহীয়া স্বাস্থ্য কেন্দ্ৰ উদ্বোধন 6 কোটি টকা ব্যয়েৰে নিৰ্মাণ আদৰ্শ চিকিৎসালয়খন চতিয়াত 1 কোটি টকা ব্যয়েৰে নিৰ্মাণ নাট্যমঞ্চ নতুন চাহ জনজাতি আদিবাসী ছাত্ৰ নিৱাসৰ আধাৰশিলা জামুগুৰিহাটত 88 লাখ টকা ব্যয়েৰে নিৰ্মাণ হ'ব ছাত্ৰী নিৱাস নাগালেণ্ডৰ কয়লা খনি নিহত পৰিয়ালৰ বাসগৃহত মন্ত্ৰী জয়ন্ত মালা বৰুৱা নাগালেণ্ড লিখি বস্তিৰ কয়লা খনি জীৱনতে অগ্নিদগ্ধ মৃত্যু হৈছিল উৰিয়ামঘাটৰ 6 জন শ্ৰমিক উৰিয়ামঘাটত উপস্থিত হোৱা ভুক্তভোগী পৰিয়ালক সাক্ষাৎ কৰি সহায়ৰ আশ্বাস মন্ত্ৰীগৰাকী জয়ন্ত মালা বৰুৱাৰ লগতে ভুক্তভোগীৰ বাসগৃহত উপস্থিত হয় সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন উল্লেখযোগ্য যে কয়লা খনিৰ 6গৰাকীৰ অকাল মৃত্যুৰ লগতে আহত 4জন নাগালেণ্ডৰ ৰুছাইন ব্ৰিজৰ কয়লা খনিৰ অসমৰ 6 শ্ৰমিক অগ্নিদগ্ধ মৃত্যু হোৱাৰ পিছতে আৰক্ষীয়ে নিজাববীয়া গোচৰ আৰম্ভ কৰিছে অবৈধ কয়লা ডিপু চিল কৰি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে হাতী কল খুৱাই কন্যকাৰ গোশালা পৰিদৰ্শন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 8 বছৰ পূৰ্বে নিজ হাতে ৰোপণ কৰা নিম গছৰ তলত খন্তেক জিৰালে মুখ্যমন্ত্ৰীয়ে চতিয়াৰ বিধায়ক পদ মহাজৰিকাক লগত পৰিদৰ্শন কৰে জিয়া ভৰলীপাৰৰ কন্যকাৰ কৃষি পামখনৰ বিশাল গোশালা পৰিদৰ্শন কৰাৰ লগতে কন্যকাৰ নান্দনিক সৌন্দৰ্য উপভোগ কৰি অভিভূত হৈ পৰে মুখ্যমন্ত্ৰীগৰাকী পুৱাই কন্যকাৰ নামঘৰতো সেৱা কৰি আশীষ ল'লে মুখ্যমন্ত্ৰী কন্যকাৰ উপস্থিত হোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে গায়ন বায়নেৰে স্মৰণী মুখ্যমন্ত্ৰীগৰাকীয়ে কন্যকাক আধুনিক সা সুবিধাৰ ব্যৱস্থা থকা এটা শৰীৰ চৰ্চা কেন্দ্ৰসমূহ উদ্বোধন কৰে বিধায়ক পদ্ম হাজৰিকাৰ একক প্ৰচেষ্টা জিয়া ভৰলীৰ পাৰত গঢ়লৈ উঠা কন্যকা কৃষিপামৰ বৰ্তমানৰ উন্নয়নমুখী যাত্ৰাক প্ৰশংসা মুখ্যমন্ত্ৰী
কেবাজনো কংগ্রেসী নেতাই বিজেপি যোগদান কৰা সন্দৰ্ভত মন্ত্ৰী অজন্তা নেওগৰ প্ৰতিক্ৰিয়া দলৰ নীতি আদৰ্শ গ্ৰহণ কৰিব বিচৰা প্ৰতিজনকেই বিজেপিলৈ স্বাগতম জনালে নেওগে তেওঁলোকক আদৰিবলৈ সাজু হৈছে বিজেপি কথা বা কেতিয়াও জোৰা নালাগে বুলি কংগ্ৰেছক কটাক্ষ কৰি মন্ত্ৰী অজন্তা নেওগৰ মন্তব্য কংগ্ৰেছ নিশেষ হৈ আহিছে আৰু প্ৰধানমন্ত্ৰী নীতি আদৰ্শৰ প্ৰতি সকলো আকৰ্ষিত হৈছে বুলি মন্তব্য কৰিলে অজন্তা নেওগে অংকিতা দত্তৰ সৈতে এতিয়া কংগ্ৰেছৰ দলৰ কোনো সম্পৰ্ক নাই বুলি মন্তব্য এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ বিজেপিৰ সৈতে লগ হৈ আমগুৰিত ৰাহুল গান্ধীৰ ভাৰত জোৰোৰ ন্যায় যাত্ৰা অংকিতা বেয়া কৰিব বিচাৰিছিল বুলি অভিযোগ আনিছে ভূপেন বৰাই শীঘ্ৰে বিজেপি যোগদান কৰিব প্ৰাক্তন আছুৰ সভাপতি দীপাংকৰ নাথে বিজেপিলৈ যাব আন এগৰাকী আছু নেতা প্ৰকাশ দাস দুই নেতাৰ সৈতে বিজেপিলৈ যাব আছুৰ বহু নেতাকৰ্মী অৱশেষত বহু জল্পনা কল্পনাৰ অন্তত অসম এৰিলে আই পি এছ আনন্দ মিশ্ৰই পূৰ্বে স্থলপথেৰে বিহাৰলৈ যোৱাৰ কথা আছিল যদিও বিশেষ কাৰণত বিমানযোগে ৰাওনা হয় আনন্দ মিশ্ৰ অসমবাসীৰ মৰম বুকুত সাঁচি বিহাৰলৈ ৰাওনা হ'ল এছ পি আনন্দ মিশ্ৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰত উপস্থিত হৈ কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সন্মুখত জনপ্ৰিয় আই পি এছ আনন্দ মিশ্ৰই জনালে মনৰ অনুভৱ বিহাৰৰ ৰাজনীতিত আনন্দ মিশ্ৰই খোজ দিব নেকি বুলি সোধা প্ৰশ্নৰ উত্তৰত তাৎপৰ্যপূৰ্ণ মন্তব্য দিওঁ আগবঢ়ায় পশ্চিম কাৰ্বি আংলঙত এটা হাতী পোৱালি উদ্ধাৰ মেনমেজি অঞ্চলত উদ্ধাৰ কৰা হৈছে বন্যহস্তীৰ জাকৰ পৰা বিচ্ছিন্ন হৈ পৰা হাতী পোৱালিটো কিছুদিন ধৰি অঞ্চলটোত মুক্ত বিচৰণ কৰি আছিল বন্যহস্তী এটা বন বিভাগে উদ্ধাৰ কৰা হাতী পোৱালিটো কিছু পৰিমাণে অসুস্থ হাতী পোৱালিটোৰ চিকিৎসাৰ ব্যৱস্থা বন বিভাগৰ চিকিৎসা প্ৰদান কৰি হাতী পোৱালিটোক কাজিৰঙালৈ প্ৰেৰণ কৰা হ'ব বুলি প্ৰকাশ বন বিভাগৰ 91 বৰ্ষ সম্পূৰ্ণ কৰি আমিনগাঁও হাইস্কুলে হিমগুল যাত্ৰাৰ মাজতে বিদ্যালয়খনত বিশাল কাৰ্যসূচী বিদ্যালয়খনৰ প্ৰাক্তন শিক্ষাৰ্থী আৰু শিক্ষকগোটে আয়োজন কৰিলে প্ৰাক্তন শিক্ষাৰ্থী সন্মিলন প্ৰাক্তন শিক্ষাৰ্থী সন্মিলনত একগোট হৈ আৱেগিক হৈ পৰে সকলো স্কুলীয়া জীৱনৰ স্মৃতিৰ মন্থন কৰি উৎফুল্লিত হৈ পৰিল শিক্ষক শিক্ষয়িত্ৰীসকলো আয়োজিত হ'ল সাংস্কৃতিক অনুষ্ঠানৰ নগাঁৱৰ কঠীয়াতলিত গৰু চোৰৰ নতুন কৌশল আগে আগে বিলাকী বাহন পিছে পিছে গৰু চোৰক দল চি চি টিভি কেমেৰাত বন্দী হ'ল গৰু চোৰৰ ভিডিঅ' গৰুবন্ধাৰ ভূপেন হাজৰিকা ঘৰৰ গৰুৰ লগতে গাঁওখনৰ ছটাকৈ গৰু চুৰি কৰিলে চোৰে কঠীয়াতলি আৰক্ষী উপস্থিত হৈ ঘটনা সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত লোকসভা নিৰ্বাচনৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকাক লৈ ভূপেন বৰাৰ সংবাদমেল সংবাদমেল বৰাই কয় 29 জানুৱাৰীত প্ৰদেশ নিৰ্বাচনী কমিটিৰ সভা আৰু সেই দিনটোতে প্ৰদেশ নিৰ্বাচনী কমিটিৰে প্ৰাৰ্থী সন্দৰ্ভত হ'ব চূড়ান্ত সিদ্ধান্ত তিনিজনীয়া প্ৰাৰ্থীৰ পেনেল তৈয়াৰ কৰি 29 তাৰিখে এ আই চি চিৰ হাতত জমা দিয়া হ'ব ৰাহুল গান্ধীৰ নিৰ্দেশ মতে বিৰোধী ঐক্য মঞ্চৰ মিত্ৰতা 2026ৰ বিধানসভা নিৰ্বাচনলৈ বাহল থাকিব ৰাষ্ট্ৰীয় দলৰ সিদ্ধান্ত এ আই চি চিয়ে ল'ব আঞ্চলিক দলৰ ক্ষেত্ৰত এ পি চি চিয়ে ল'ব সিদ্ধান্ত বুলি জনাই ভূপেন বৰাই শীঘ্ৰে প্ৰিয়ংকা গান্ধী অসমলৈ আহিব বুলিও ক'লে ভূপেন বৰাই কৰ্ণাটকৰ বিৰূপাক্ষ মন্দিৰত ভক্তসকলৰ বাবে ড্ৰেছ কোড ৰূপায়ণ কৰা হৈছে বিৰূপাক্ষ মন্দিৰৰ টেম্পে পৰিচালনা সমিতিয়ে ৰূপায়ণ কৰিছে এই ড্ৰেছ কোড মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰাৰ বাবে ভক্তৰ ড্ৰেছ কোড ধুতি বুলি ঘোষণা কৰা হৈছে গোলাঘাটৰ নতুন আমোলাপট্টিত ভয়ংকৰ অগ্নিকাণ্ড য'ত জিত টেণ্ট হাউচৰ পিছফালে থকা দুটাকৈ ভাড়াঘৰত জুই সূত্ৰপাত হয় অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সামগ্ৰী বস্তু শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ড সংঘটিত হোৱা বুলি সন্দেহ কৰা হৈছে দুটাকৈ বাসগৃহত যা যায় অগ্নিকাণ্ডত সৌভাগ্যক্ৰমে কোনো লোক হতাহত হোৱা নাই অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় লেহেমীয়া গতিত কলিয়াবৰ তিনিআলিৰ উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য বিগত 8 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিৰ উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য এন এইচ আই ডি চি এল তথা জিলা প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ এন এইচ আই ডি চি এলৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ত ৰাষ্ট্ৰ হৈছিল সচেতন দুগৰাকী ব্যক্তি বিগত 2022 বৰ্ষৰ 18 নৱেম্বৰত ৰাইজৰ দাবীসমূহৰ সপক্ষে ৰায়দান প্ৰদান কৰে গুৱাহাটী হাইকোৰ্টে 3 মাহৰ ভিতৰত ৰাজহুৱা দাবীসমূহ কাৰ্যকৰী কৰিবলৈ এন এইচ আই ডি চি এলক নিৰ্দেশ প্ৰদান কৰিছিল যদিও কাম আৰম্ভ হোৱা নাই প্ৰতিষ্ঠানটোৱে 5 বছৰে মুকলি নহ'ল লাভডাংগুৰিৰ টুৰিষ্ট লজ কোটি কোটি টকাৰে নিৰ্মিত টুৰিষ্ট লজ এতিয়াও ভূত বাংলোত পৰিণত হৈছে আজিলৈকে লজটো মুকলিৰ কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে প্ৰমোদ বড়ো নেতৃত্বাধীন বি টি আৰ পৰিষদীয় চৰকাৰে ৰহাত আছুৱে বন্ধ কৰিলে ৰাষ্ট্ৰীয় পথৰ ফ্লাইঅভাৰ নিৰ্মাণ কাৰ্য ৰহাত ৰাষ্ট্ৰীয় পথ নিৰ্মাণত চূড়ান্ত অনিয়ম কৰা বুলি অভিযোগ তুলি ৰহা আঞ্চলিক ছাত্ৰ সন্থাই বন্ধ কৰি দিলে নিৰ্মাণ কাৰ্য আনকি পথ নিৰ্মাণত পূৰ্বে ব্যৱহাৰ কৰা পুৰণি শিলকে ব্যৱহাৰ কৰাৰ লগতে জাবৰ জোঁথৰসহ মাটি পেলাই পথ নিৰ্মাণৰ অভিযোগ উঠিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক এই ক্ষেত্ৰত তদন্তৰ দাবী জনালে আছুৱে বুজাইত এখন চলন্ত বাহনত অগ্নিকাণ্ডৰ সূত্ৰপাত পুৰণি বজাৰ বিশাল মেগামাৰ্টৰ সমীপত এই ঘটনা যান্ত্ৰিক বিজুতিৰ ফলতেই বাহনখনত অগ্নিকাণ্ডৰ সূত্ৰপাত সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছে বাহনৰ চালকৰ বানৰ উপদ্ৰপত উৎতিষ্ঠ গোৱালপাৰা চহৰবাসী খাদ্যৰ সন্ধানত হুলুকাণ্ডা পাহাৰৰ পৰা আহি গোৱালপাৰা চহৰত প্ৰৱেশ কৰা বান্দৰৰ জাকটোৱে দিনে নিশাই চলাইছে উপদ্ৰৱ বহু লোকৰ ঘৰৰ ভিতৰত সোমাই বান্দৰৰ জাকটোৱে চলাই সন্ত্ৰাস
বান্দৰ জাকৰ কণ্ট্ৰাফত চহৰবাকী ৰাইজে হাক ফসলি খেতিও কৰিব নোৱাৰা হৈছে বান্দৰ জাকৰ মহিলা আৰু কণকণ শিশুসকলৰ আক্ৰমণৰ লক্ষ্য কৰি লোৱাও দেখা গৈছে বান্দৰৰ উপদ্ৰৱ ৰোধ কৰিবলৈ বন বিভাগ তথা জিলা প্ৰশাসনক অনুৰোধ ৰাইজৰ ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰোনে শুকুৰবাৰে হজৰত নিজামুদ্দিন আউলিয়া দৰগাহত প্ৰদৰ্শন পৰিদৰ্শন কৰে ঐতিহাসিক হজৰত নিজামুদ্দিন আউলিয়া দৰগাহ পৰিদৰ্শন কৰি অভিভূত হৈ পৰে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি নাহৰগুটিয়াৰ জয়পুৰত পেইণ্ট বনৰ অনুশীলন জয়পুৰৰ বন বিভাগৰ পৰিদৰ্শন বঙলাৰ কাষত বিধায়ক ৰংগ গগৈৰ প্ৰচেষ্টা চলিছে পেইণ্ট বল খেলৰ অনুশীলন উল্লেখ যে নাহৰগুটিয়াৰ বিধায়ক তৰংগ গগৈৰ প্ৰচেষ্টাত অসমৰ ভিতৰতে পোনপ্ৰথমৰ বাবে পেইণ্ট বনৰ এখন স্থায়ী ক্ষেত্ৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছে গণৰাজ্য দিৱসৰ দিনাই ৰূপহীহাটত আটক স্বয়ংভূ আলফা স্বাধীন সদস্য ধন দাবী কৰিবলৈ আহি আটক হ'ল ফকৰউদ্দিন নামৰ ভুৱা আলফাৰ সদস্যগৰাকী এজন ব্যৱসায়ীৰ পৰা 50 লাখ টকা দাবী কৰিছিল ফকৰউদ্দিন ৰূপহীহাটৰ ঘেঁহুৱা চলচলিৰ ফকৰ উদ্দিনীয়া চুপাৰী ব্যৱসায়ী আব্দুল হাছিমক হোৱাটছএপত দাবী কৰিছিল 50 লাখ টকা ধন নিদিলে আব্দুল হাছিমৰ দুই পুত্ৰ গুলীয়া হত্যা কৰাৰ ভাবুকি দিছিল হোৱাটছএপযোগে দুটা ফকৰ উদ্দিনক জেৰা ৰূপহীহাট আৰক্ষী গুৱাহাটী খ্ৰীষ্টান গোষ্ঠীৰ চাঞ্চল্যকৰ ঘটনা তদন্ত অব্যাহত ফুটবক্স ছানি গোল্ডেনে সুৰাৰ আদালৈ পৰিণত কৰিছে খ্ৰীষ্টান বস্তি এলেকাটো 25 জানুৱাৰী সন্ধিয়া হাইকো কফি হাউচৰ স্বত্বাধিকাৰী উষা যাদৱ আৰু পুত্ৰ কুণাল যাদৱক বেয়াকৈ প্ৰহাৰ কৰে ফুটবক্সৰ স্বত্বাধিকাৰী নাছিউৰ ৰহমানে গহপুৰত বীৰ শ্বহীদ গণকতা বৰুৱাৰ জন্মস্থানত অপমানিত হ'ল ৰাষ্ট্ৰীয় পতাকা 26 জানুৱাৰী গণৰাজ্য দিৱসৰ জাতীয় পতাকা উৰি থাকিল 27 জানুৱাৰী পুৱালৈ মৰঙাবাৰী গণকতা বৰুৱা ৰহছোৱালী হাইস্কুলত ৰাষ্ট্ৰীয় পতাকাক অপমানৰ ঘটনা বিদ্যালয়খনৰ প্ৰধান শিক্ষক আৰু শিক্ষক কৰ্মচাৰীসকলৰ অমনোযোগিতাৰ বাবে অপমানিত হ'ল দেশৰ ৰাষ্ট্ৰীয় পতাকা ৰাষ্ট্ৰীয় পতাকাক অপমানিত হোৱাৰ ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে অতীতমণিত গৰখীয়া গোপাল মাৰুলী থানৰ 40 সংখ্যক বাৰ্ষিকী ভক্তৰ সমাৱেশেৰে উজুলি মুদুলি ৰঙীয়া তুলসী বাৰী অনুষ্ঠান উপলক্ষে ধৰ্মীয় শোভাযাত্ৰা নাগাৰা নামৰ কাৰ্যসূচীটো স্বতঃস্ফূৰ্তভাৱে অংশগ্ৰহণ ধৰ্মপ্ৰাণ ৰাইজৰ বগীবিল দলঙৰ পাৰৰ কাৰেং চাপৰিত যুদ্ধকালীন তৎপৰতাৰে চলিছে নৱম মিচিং যুৱ মহোৎসৱৰ প্ৰস্তুতি পৰ্যটনৰ বাট মুকলি হ'ব কাৰেং চাপৰিলৈ মিচিং জনগোষ্ঠীয় ছাত্ৰ সংগঠন টি এম পি কেৰ উদ্যোগত অহা 1 ফেব্ৰুৱাৰীৰ পৰা 4 ফেব্ৰুৱাৰীলৈ 4 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব মিচিং যুৱ সমাৰোহ সমাৰোহক লৈ সুবিশাল মঞ্চ বাণিজ্য মেলা খাদ্যমেলা মিচিং জনগোষ্ঠীয় চাংঘৰ আদিকে ধৰি বিভিন্ন গৃহসমূহৰ নিৰ্মাণ কাৰ্য পূৰ্ণগতিত চলিছে প্ৰায় 2000 বিঘা ভূমিৰে আগুৰা প্ৰকল্পস্থলীত অনাগত দিনত পৰ্যটকৰ বাবে এক আকৰ্ষণীয় পৰ্যটন কেন্দ্ৰ গঢ়ি তোলাৰ পোষকতা কৰিছে টি এম পি কেৰ কেন্দ্ৰীয় নেতৃত্বই বঙাইগাঁৱৰ শিমলাবাৰী বিকল্প ৰাজ্যিক ঘাইপথত প্ৰতি নিশা পথ দুৰ্ঘটনা ইটাভৰ্তি ট্ৰাক আৰু বাছৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত আহত 2খন বাহনৰ 4জনকো চালক নিৰ্দিমান আটাইকে শংকৰজনক অৱস্থাত বৰপেটা ফকৰুদ্দিন আলী আহমেদ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বিশিষ্ট লোকবাদ্য নিৰ্মাতা মাদক শিল্পী তথা চিত্ৰকৰ কিৰণ অভয়পুৰীলৈ 2024 বৰ্ষৰ বকুল বন বঁটা ডিব্ৰুগড় নিবাসী শিল্পীগৰাকীলৈ বঁটা আগবঢ়ালে বকুল বন নিয়াকে পথৰুঘাট কৃষক কৃষি দিৱসৰ 4দিনীয়া কাৰ্যসূচীৰ আজি দ্বিতীয়টো দিন দ্বিতীয় দিনা ৰাতিপুৱা কৃষি বিভাগৰ বিভিন্ন বিপণী মুকলি কৰাৰ পিছতেই কৃষি মেলা মুকলি কৰিলে দৰঙৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিক লৈ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত কৰ্মশালা মহিলা আত্মসহায়ক গোট আৰু এন জি অ'ক লগত লৈ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত বিশেষ কৰ্মশালাৰ আয়োজন অনুষ্ঠানৰ উপস্থিত বিজেপিৰ ৰাষ্ট্ৰীয় মহিলা উপসভানেত্ৰী ৰেখা গুপ্তা কৰ্মশালাত উপস্থিত থাকে মন্ত্ৰী অজন্তা নেওগ জন্তমালা বৰুৱা উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ মহিলা উদ্যমিতা আঁচনিখনত লক্ষ্য উদ্দেশ্য আৰু কাৰ্যকৰিতা সন্দৰ্ভত বিশেষভাৱে অৱগত কৰা হয় আত্মসহায়ক গোট আৰু এন জি অ'সমূহক মুছাইকত 2জনকৈ কেইলৰ সদস্য গ্ৰেপ্তাৰ ধৃত কেইলৰ সদস্য ৰবীন্দ্ৰ বৰ্মন আৰু প্ৰাণজিৎ বৰ্মন দুইৰে পৰা জব্দ এটা হস্ত নিৰ্মিত পিষ্টল ধৃত কেইলৰ সদস্য দুজনৰ ঘৰ হৈছে 2 নং কুৎসাগুৰি গাঁৱত সাধাৰণ কৰ্কট ৰোগৰ শীঘ্ৰে চিনাক্তকৰণ পৰীক্ষণ আৰু প্ৰতিৰোধ সম্পৰ্কে জখলা বন্ধাৰ কলিয়াবৰ চিভিলত অনুষ্ঠিত হৈছে কৰ্কট ৰোগ পৰীক্ষা শিবিৰ কৰ্কট ৰোগৰ পৰীক্ষা শিবিৰত উপস্থিত থাকে ডঃ ভি বৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ সঞ্চালক ডঃ ভাৰত ভূষণ বৰঠাকুৰ আৰু স্বাস্থ্য মন্ত্ৰী কিশোৰ মহন্ত দেওবাৰৰ পৰা ধৰ্মপুৰ জ্ঞানদায়িনী নাট্য সমাজৰ শতবাৰ্ষিকী মহোৎসৱ 3দিনীয়াকৈ অনুষ্ঠিত হ'ব লগা অনুষ্ঠানটোৰ পূৰ্ণগতি চলিছে প্ৰস্তুতি প্ৰায় 35 লাখ টকা বাজেটেৰে অনুষ্ঠিত হৈছে এই মহোৎসৱ অসমীয়া মাধ্যম বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে টিংখাং আৰু মৰাণত আছুৰ চাইকেল ৰেলী আছুকৰ্মীসকলে চাইকেলত বেনাৰ পোষ্টাৰ আনি মাতৃভাষা বিৰোধী সিদ্ধান্ত বাতিল কৰক শিক্ষামন্ত্ৰী হাই হাই ধ্বনি দি উত্তাল কৰি তোলে ৰাজপথ মান কাছৰ ভাৰত বাংলা সীমান্তত বৃহৎ পৰিমাণৰ চোৰাং চেনি জব্দ বি এছ এফে জব্দ কৰিছে 90 বস্তা চোৰাং চেনি ঘন কুঁৱলীৰ সুযোগ লৈ নদী পথেৰে বাংলাদেশলৈ সৰবৰাহ কৰা সময়ছোৱাতে শিশুমাৰা বি এছ এফ কেম্পৰ জোৱানে জব্দ কৰিছে চেনি নলবাৰীত মাধ্যম সন্দৰ্ভত আছু ৰেলী ৰেলীটোৰ অংশ লৈ প্ৰতিবাদকাৰীসকলে সংবাদ
মাধ্যম সন্দৰ্ভত দুৱা সিদ্ধান্ত শীঘ্ৰে সলনি কৰাৰ দাবীৰে উত্তাল কৰিছে প্ৰতিবাদী কাৰ্যসূচী ঢেকিয়াজুলিত গৰু চোৰা সন্ত্ৰাস দীৰ্ঘদিনৰ পৰা অঞ্চলটোত বৃদ্ধি পাইছে গৰু চুৰি ঘটনা ৰাক্ষসমাৰীৰ সন্মিলনতে তিনিটাকৈ গৰু চুৰি হোৱাত ক্ষোভ ফাটি পৰিছে স্থানীয় ৰাইজ গলিয়াবৰ ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী গলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই অসমীয়া মাধ্যম বিৰোধী সিদ্ধান্ত বাতিলৰ দাবীত এক প্ৰতিবাদী চাইকেল ৰেলী বাহিৰ কৰিছে চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তুলিছে পৰিৱেশ দেৰগাঁও আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ষষ্ঠ শ্ৰেণীৰ পৰা ইংৰাজী গণিত আৰু বিজ্ঞান ইংৰাজী ভাষাত পঢ়োৱাৰ বিৰোধিতাৰে আচুৰ চাইকেল ৰেলী ৰেলীত অংশগ্ৰহণ শতাধিক আচুৰ সদস্যৰ আজিৰ পৰা সদৌ অসম কনিষ্ঠ কৃষি বিষয়া আৰু মহাৰজা জয়ন্তী আৰু কেন্দ্ৰীয় ডি বাৰ্ষিক অধিৱেশন মৰিগাঁও মহাবিদ্যালয়ৰ খেলপথাৰৰ প্ৰয়াত শিশুৰাম হাজৰিকা সমনৰ ক্ষেত্ৰত আৰম্ভ হৈছে শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ষষ্ঠ শ্ৰেণীৰ পৰা ইংৰাজী গণিত আৰু বিজ্ঞান ইংৰাজী ভাষাত পঢ়োৱাৰ বিৰোধিতাৰে আচুৰ চাইকেল ৰেলী ৰেলীত অংশগ্ৰহণ শতাধিক আচুৰ সদস্যৰ গোচাগত বি টি আৰৰ চতুৰ্থ সংখ্যক শান্তি চুক্তি উদযাপন শান্তি চুক্তি উদযাপনৰ লগত সংগতি ৰাখি ইউ পি পি এল দলৰ উদ্যোগত শান্তিৰ পদযাত্ৰা শান্তিৰ পদযাত্ৰাত অংশগ্ৰহণ কৰিছে সহস্ৰাধিক লোকে কলিয়াবৰত দিনক দিনে বৃদ্ধি পাইছে হাতী বাঘৰ সংখ্যা নিশা হলে জনাঞ্চললৈ নামি আহে বনৰীয়া হাতীৰ জাক কলিয়াবৰৰ জখলা বন্ধা নিশা পুনৰ বনৰীয়া হাতীয়ে চলালে উপদ্ৰৱ বনে হৈছে মুক্ত বিচৰণক লৈ শংকিত স্থানীয় ৰাইজ প্ৰেমিকক বিচাৰি বাংলাদেশৰ ঢাকাৰ পৰা হোজাই মোৰাঝাৰ পালেহী ৰীতা আখতাৰ নামৰ এগৰাকী বাংলাদেশী যুৱতী জালিয়াতিৰে নথি পত্ৰ প্ৰস্তুত কৰি ভাৰতত প্ৰৱেশ কৰা বাংলাদেশী যুৱতীগৰাকীক গ্ৰেপ্তাৰ কৰিছে এডপকাৰী দক্ষিণ শালমৰাৰ ফকীৰগঞ্জৰ চাঞ্চলকৰ ঘটনা অপৰাধীক গ্ৰেপ্তাৰ কৰিবলৈ যোৱা আৰক্ষীক আক্ৰমণ বন্দীহান আৰক্ষী চকীৰ তিনিজনকৈ আৰক্ষীৰ ওপৰত আক্ৰমণ কৰিছে প্ৰায় দুই শতাধিক লোকে ঘটনা সংঘটিত হৈছে বন্দীহানা উপ আৰক্ষী চকীৰ অন্তৰ্গত চিৰাগ হোৱা পঞ্চম খণ্ড গাঁৱত আৰু ইয়াৰ লগতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ।